हेलो एवरीवन, वेलकम टू भारतीज किचन। आज आपनालोकर माजले एटा टेस्टी आरु सहज रेसिपी लै आहिसु। एई रेसिपिटो होइसे ढेकिया हाकर होइते कनीर भाजी। कनीरे भजा ढेकिया हाक खाबले बहुत टेस्टी होय आरु मुरु बहुत बेसी प्रिय एई रेसिपिटो। हेहे भाबिलु एई रेसिपिटो आपनालोकर माजले आगबहाउ। आशा करू आपनालोकेओ ভাল পাবো। গটিকে আহকসুন পলম নকৰি মুৰি ভিডিওটো আৰম্ভ কৰো। প্ৰথমে ঢেকিয়া শাক এমুঠি আৰু সৰু পিয়াজ তিনিটা বাকলিখিনি গুচাই লৈ নিমখ পানীত 5 মিনিট তিয়াই থৈছো। এতিয়া ঢেকিয়াখিনি পানীৰ পৰা টুকি লৈ ডাঙৰ ডাঙৰকৈ কাটি লৈছো। ঢেকিয়া শাক ভাজিবলৈ একেবাৰে সহজ। 10 বা 15 মিনিটৰ ভিতৰতে এই শাকৰ ভাজিখন ৰেডি কৰিব পাৰি। গতিকে আপোনালোকে মোৰ ভিডিঅটো সম্পূৰ্ণকৈ চাই এদিন বনাই খাই চাবচোন। বহুতে ঢেকিয়া শাক ভাজিলে খাবলৈ বিজলুৱা হয় বুলি কয়। যদিহে আপোনালোকে ঢেকিয়া শাকখিনি ভালদৰে ধুই পানীখিনি নিগৰিবলৈ দিয়ে তেনেহলে ভাজোতে বিজলুৱা নহয়। এতিয়া ঢেকিয়াখিনি কাটি হৈ গল। পিয়াজ কেইটাও কাটি লৈছো আৰু ইয়াৰ পাছতে পকা জলকীয়া দুটাও কাটি লম। ভাজিখিনি বনাবৰ বাবে কেৰাহীখনত তেল দি লৈছো। এই তেলখিনি গৰম হলে কাটি থোৱা পিয়াজখিনি দি আৰু লগতে অকণমান হালধিও দি লম। এতিয়া এই পিয়াজখিনি ৰঙচুৱা নহোৱালৈকে এনেদৰে লৰাই লৰাই ভাজি থাকিম। এয়া দেখিছে পিয়াজখিনি ৰঙচুৱা হৈ গল, সেয়েহে ঢেকিয়াখিনি দিছো আৰু এনেদৰে কিছু সময় লৰাই লৰাই ভাজি থাকিম যাতে ঢেকিয়াখিনি অলপমান লেৰেলি যায়। ঢেকিয়া শাক তেল অলপ বেছিকৈ দি ভাজিলেহে খাই ভাল লাগে, সেয়েহে ময়ো তেল অলপ বেছিকৈয়ে দি লৈছো। ঢেকিয়া শাক যিহেতু ভাজি থাকোঁতে কমি যায় সেয়েহে মই নিমখখিনি ঢেকিয়া শাকখিনি সিজাৰ পিছতহে দিম। এতিয়া ইয়াতে কাটি থোৱা জলকীয়াখিনি দি 2 মিনিটমানৰ কাৰণে ঢাকন মাৰি থৈ দিছো। দুই মিনিটৰ পাছত এয়া চাওক ঢেকিয়াখিনি প্ৰায় আধা সিজিছে, সেয়েহে ইয়াতে অকণমান নিমখ দি লৈছো আৰু 5 মিনিটমানৰ বাবে আকৌ ঢাকন মাৰি থৈ দিম। এইবাৰ ঢেকিয়াখিনি ভালদৰে সিজিলে, সেয়েহে এতিয়া ইয়াতে হাঁহৰ কণী দুটা ভাঙি দিছো আৰু গোটেইখিনি ভালদৰে মিক্স কৰি দিছো যাতে কণীখিনি ভালদৰে ঢেকিয়াখিনিত লাগি যায়। এনেদৰে কিছু সময় লৰাই থাকিম আৰু যেতিয়াই কণীখিনি সিজিব তেতিয়াই ভাজিখিনি কেৰাহীখনৰ পৰা নমাই থ'ম। আপোনালোকে দেখিলে এনেদৰে কণী দি ঢেকিয়া শাক ভাজিবলৈ একেবাৰে সহজ। এতিয়া এই গেছটো অফ কৰি দিম আৰু ভাজিখিনিও কেৰাহীখনৰ পৰা নমাই থ'ম। যিহেতু ঢেকিয়া শাকত বিভিন্ন প্ৰকাৰৰ ভিটামিন, প্ৰটিন আৰু কেলছিয়াম আদি পোৱা যায়, সেয়েহে মই ভাবোঁ ঢেকিয়া শাক আমাৰ শৰীৰৰ বাবে বহুত উপকাৰী আৰু আমি খোৱাটোও অতি দৰকাৰী। যিহেতু এতিয়া ঢেকিয়া শাক য'তে ত'তে পোৱাই যায়, সেয়েহে আপোনালোকে মোৰ দৰে এই ঢেকিয়া শাকৰ ভাজিখন মছলা নিদিয়াকৈ বনাই খাই চাওকচোন। আশা কৰোঁ আপোনালোকে মোৰ আজিৰ এই ৰেচিপিৰ ভিডিঅ'টো চাই ভাল পালে। যদিহে আপোনালোকেও আজিলৈকে ঢেকিয়া শাক এনেদৰে কণী দি ভাজি খোৱা নাই তেনেহ'লে এদিন বনাই খাই চাওকচোন, খাই বহুত ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব আৰু আপোনালোকে বাৰু ঢেকিয়া শাক কেনেকৈ বনাই খায় মোক কমেণ্ট কৰি জনাবচোন। আৰু এতিয়াও যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এনেকুৱা ধৰণৰ ৰেচিপিৰ ভিডিঅ' পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব বুলি আশা কৰিলোঁ।